নমস্কাৰ দ্ৰুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত কাইলৈ আৰু 28 মেত ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী বিজুলী ঢেৰেকনিৰে আহিব প্ৰবল ধুমুহা ধুবুৰী দক্ষিণ হালমৰা বঙাইগাঁও বজালী তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট আনহাতে চিৰাং গোৱালপাৰা বাক্সা ডিমা হাছাও কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জত জাৰি কৰা হৈছে ৰেড এলাৰ্ট পরিস্থিতি নিয়ন্ত্রণের বাবে অষ্টম দুর্যোগ প্রশমন বিভাগ পরিস্থিতি লক্ষ্য রাখি সকল জেলায় সতর্কবাণী নির্দেশনা জারি করেছে সাগরীয় ঘূর্ণিবতাহ রিমলক লৈ কেন্দ্র করে প্রধানমন্ত্রী উচ্চস্তরের বৈঠক প্রধানমন্ত্রীর অধ্যক্ষতায় উচ্চ পর্যায়ের বিষয়ের বৈঠক রিমলে পেলাব পৰা প্রভাব সন্দর্ভত আলোচনা ইফালে ত্রিপুরাতো ব্যাপক প্রভাব পড়বে সাগরীয় ঘূর্ণি রিমলর 27 আর 28 মে ত্রিপুরাত বন্ধ ঘোষণা করা হয়েছে সকল শিক্ষানুষ্ঠান এক সংবাদমেল যোগে ত্রিপুরার দুর্যোগ প্রশমন বিভাগ আর বিমান বন্দর কর্তৃপক্ষ ধুমুহার সময়সীয়া সাবধানতা অবলম্বন করবলে রাজ্যবাসীক আহ্বান জানাইছে সোনাপুর কপালকাতাত ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হয়েছে জুইত ভস্মীভূত হয়েছে চারিটাক ঘর তিনটাক সিলিন্ডার বিস্ফোরণ হওয়াত ভয়ঙ্কর রূপ লৈছে জুয়ে গুয়াহাটির পানিঘাইটির অঘটন ব্রহ্মপুত্রত গা ধুবলৈ গৈ নিখোঁজ হয়েছে দুই যুবক মাজুলীর নামনি জকাই বুয়াত ভূমিকেন্দ্রিক সংঘাত দুই পক্ষের মাজত সৃষ্টি হয়েছে উত্তপ্ত পরিস্থিতির অভিযোগ অনুসরি আজারগুড়ি গাঁর কেবাটাও পরিয়ালে নিজের নামত থাকা মেয়াদী মাটি নামনি জকাই খোৱাৰ মঙ্গল নরহর নামত থাকা বলে করেছে দাবি নরহ পরিয়াল এটার দলে মিলি পরিয়ালের ধান খেতে ট্রেক্টরে হাল বাই খেতে নষ্ট করা দুইটা পক্ষের মাজত সৃষ্টি হয় হতাহতি করিমগঞ্জের বদরপুরত হিস্ট্রোকত মৃত্যু হয়েছে এজন যুবকর মৃত 38 বছরীয় যুবকজনের নাম হয়েছে অমর সিনহা অসমৰ ভিতৰত গুৱাহাটীত সৰ্বাধিক চাইবাৰ অপৰাধ প্ৰতিদিনে মহানগৰী চাইবাৰ থানাত ৰুজু হৈ আছে 40-50টাকৈ গোচৰ চাইবাৰ অপৰাধীৰ অন্যতম আহিলা হৈছে ডিপ ফেক ভিডিঅ' মহানগৰী নাৰেঙ্গীৰ পৰা সন্ধানহীন হৈছে এজন যুৱক সন্ধানহীন যুৱকজন হৈছে জয়ন্ত দাস 16 মে'ত নাৰেঙ্গীস্থিত নিজৰ ঘৰৰ পৰা বাইকেৰে ওলাই আহিছিল যুৱকজন অসহনীয় গ্রীষ্ম প্রবাহে দহিছে এতিয়া রাজ্যবাসীক দেওবারে পুৱাৰ পৰাই ঊর্ধ্বগামী পাৰাস্তম্ভ 64 বছৰৰ ব্যৱধানত 40 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰি তাপমাত্ৰাই ৰচিলে অভিলেখ ৰঙিয়াৰ ইস্তাপুৰত বিদ্যুৎপ্ৰস্ত হৈ এগৰাকী মহিলাৰ মৃত্যু হৈছে মহিলাগৰাকীয়ে পানীৰ মটৰ দিবলৈ লওঁতে সংঘটিত হৈছে শোকাবহ ঘটনাটো ময়ৰাবাৰী আৰক্ষী জালত কুখ্যাত চাইবাৰ অপৰাধীৰ ধৃত অভিযুক্ত ৰফিকুল ৰহমান পাঠান ময়ৰাবাৰী আৰক্ষীয়ে জুৰিয়াৰ জামগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছে ৰফিকুল ৰহমান পাঠানক আগরে ঘূর্ণির বাবে বঙ্গাইগাঁও প্রশাসনের তৎপরতা ঠাই বিশেষে প্রশাসনে জারি করেছে 144 ধারা বিদ্রুর কয়লা খনিত জীবন্তে সমাধিস্থ হয়েছে তিনজন শ্রমিক পাটকায় পাহাড়ত অবৈধ কয়লা খননের সময়তে ভয়ঙ্কর ঘটনাটো সংঘটিত হয়েছে গাড়ি সুরক কেন্দ্র করে গোলাঘাটের কলেজ তিনিআলিত উত্তপ্ত পরিস্থিতি হাতে লুটে রাইজের রুখত পড়েছে চারিটাক গাড়ি চুর বরপেটা রোডত আরক্ষী জালত দুই চিলনী চুর ধৃত চিলনী চুর হয়েছে গোবর্ধনার ফরমান হক আর আজিজুল রহমান যোরহাট সদর থানার পর পলায়ন করা চোরক গ্রেফতার করা হয়েছে প্রাঞ্জিৎ রফে ভলুকা চুরি সামগ্রী সমূহ একাংশ ডেম্পত বিক্রি করার কথা স্বীকার করেছে চোরটোয়ে ডিব্রুগড়ত ধুমুহাত গছ পড়ি এজন লোকের মৃত্যু হয়েছে ডিব্রুগড় শহরের পাঁচ চালিত শোকাবহ ঘটনাটো সংঘটিত হয়েছে উৎকট গরমের মাজতে রাজ্যত পাঁচ দিনলৈ মজলিয়া বরষুণের সম্ভাবনা আছে বরষুণের লগতে ঠাই বিশেষে ধুমুহার আগজাননী আজারার বতর বিজ্ঞান কেন্দ্র জিয়া ভৰালী বুকুত তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ হলিত সমাধিৰ মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ মূলান নগৰৰ কনচেং দত্ত বুলি জানিব পৰা গৈছে আমিনগাঁৱত হিৰণকাৰী ঘটনা এগৰাকী মহিলা 7গৰাকী মহিলাৰ গাত ঢালিলে গৰম তেল এগৰাকী মহিলাক সংকটজনক অৱস্থাত জি এম চি এইচত প্ৰেৰণ কৰা হৈছে খৰাঙৰ কবলত তামোলপুৰৰ কৃষক বৰষুণৰ অভাৱতে অসহায় কৃষকে চহাব পৰা নাই মাটি বগাহাটীত পৰিণত হৈছে ইষ্টাৰ জলসিঞ্চন আঁচনি আবাসী মৃত্যুক লৈ বিশ্বনাথৰ মধুপুৰৰ প্ৰতিজ্ঞা নিচামুক্তি কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু হৈছে কেন্দ্ৰটোৰ এজন আবাসীৰ কৰ্মৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰকৃতি সুৰক্ষাৰ আহ্বান জুবিন গাৰ্গৰ কাৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিল জুবিন কাক লৈ নগাঁৱৰ বেবেজিয়াত প্ৰতিক্ৰিয়া জুবিন গাৰ্গৰ উৎকট গৰমৰ বাবে মৃত্যু হৈছে হাজাৰ হাজাৰ ব্ৰইলাৰ মুৰ্গীৰ ডবকাত বাহনত মৃত্যু হৈছে 7000 ব্ৰইলাৰ মুৰ্গী উত্তৰ গুৱাহাটীত চুৰৰ চাফাই অভিযান পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী দুলু বৰুৱাৰ ঘৰত চুৰিকাণ্ড সংঘটিত হৈছে চুৰে নগদ ধনৰ লগতে লুটিলে সোণৰ গহনা
তিনিচুকীয়া জিলাৰ ফিলোবাৰী চুৰৰ সাফাই অভিযান দুখনকৈ দোকানত সাফাই অভিযানত নামিল চুৰ চুৰে লুটিলে দোকানখনৰ নগদ ধন আৰু সা সামগ্ৰী গোহাইগাঁৱৰ কচুগাঁৱৰ ঐতিহাসিক মা মহামায়া মন্দিৰতো হৈছে চুৰিকাণ্ড মন্দিৰৰ সোণ আৰু ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট লৈ উঠা হৈছে চুৰে সাত দিন ধৰি সন্ধানহীন তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশী বিতুপনক বিচাৰি বগাপানীত আৰক্ষীৰ অভিযান সোমবাৰে ৰঙিয়া বি এড কলেজলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল বিতুপন শৰাইঘাট দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগে ছুইফ্ট ডিজায়াৰ বাহনে খুন্দিয়ালে ডাম্পাৰত কলিয়াবৰ বৰঘুলীৰ ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত ৰাইজৰ ৰোষত পৰিছে এজন যুৱক ড্ৰাগছ আসক্ত যুৱকজন তিনি নং বৰঘুলীৰ আনাৰ হুছেইন বুলি জানিব পৰা গৈছে কাজিৰঙাৰ পানবাৰীত প্ৰশাসনত পৰিণত হৈছে পানী যোগান আঁচনি আঁচনি দুবাৰকৈ উদ্বোধনৰ পাছতো ৰাইজে নাপালে পানী 2012 বৰ্ষতে কংগ্ৰেছে স্থাপন কৰিছিল পানী যোগান প্ৰকল্পটো উন্নত ধানৰ বীজৰ নামত খাটি খোৱা কৃষকক প্ৰবঞ্চনা কলিয়াবৰ বিঘাই বিঘাই ভূমিত এতিয়া ধানৰ সলনি ওলাইছে পতান কলিয়াবৰ বৰঘুলী কৃষকৰ মাজত হাহাকাৰ অৱস্থা খৰাং বতৰৰ বাবে অসহায় নলবাৰী কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিবলৈ সক্ষম হোৱা নাই এতিয়া চহা কৃষকে নাই জলসিঞ্চন বিভাগৰ পানী যোগানৰ ব্যৱস্থা জুবিনৰ সংগীতানুষ্ঠানত হেৰেঙা উপস্থিতি ধাৰাপুৰত খালী হৈ ৰ'ল শ শ চকী জুবিনৰ অনুৰাগীৰ বিপৰীতে সংগীতানুষ্ঠানত দেখা গ'ল অধিকাংশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীকহে 27 এপ্ৰিলত বাতিল হোৱা 25 মে'ত আছিল জুবিনৰ সংগীতানুষ্ঠান আইন শৃংখলা পৰিস্থিতিৰ বাবে 25 মে'ত প্ৰশাসনৰ অনুমতি পোৱা নাছিল বিহু আয়োজক কমিটীয়ে বিশ্বনাথ জিলাত ক্ষুদ্ৰ চাহ খেতিয়কৰ হাহাকাৰ 1 জুনৰ পৰা বটলি ফেক্টৰী মালিকপক্ষই ক্ৰয় নকৰে কেঁচা চাহপাত বটলি ফেক্টৰী মালিকপক্ষৰ সিদ্ধান্তক লৈ সংকটত যোৰহাটৰ ক্ষুদ্ৰ চাহ খেতিয়ক যোৰহাট জিলা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই গাঁৱে গাঁৱে বাহিৰ কৰিছে সজাগতাৰ ৰেলী নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ অভিযোগ তুলি 1 জুনৰ পৰা কলঘৰত নলয় ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচাপাত প্ৰসিদ্ধ ফুটবল ৰেফাৰী উৎপল ভট্টাচাৰ্যৰ পৰলোক প্ৰাপ্তি ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰেফাৰী তথা অসমৰ ফুটবল ৰেফাৰীৰ বাটকটি আছিল ভট্টাচাৰ্য নলবাৰীত বৃদ্ধি হৈছে সৰ্প দংশনৰ ঘটনা জিলাখনত 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা চলিত বৰ্ষৰ 30 এপ্ৰিললৈ মুঠ 488 জন লোকক এতিয়ালৈকে সৰ্পই দৰ্শন কৰিছে ৰঙিয়াত চিকিৎসকৰ দুৰ্ব্যৱহাৰৰ অভিযোগ ৰোগীৰ এখন ব্যক্তিগত হস্পিটেলৰ শিশু ৰোগ বিশেষজ্ঞ চন্দন বৰ্মনৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ কলিয়াবৰত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ জখলাবন্ধাৰ সৰু ভগীয়াত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বাসগৃহৰ লগতে ভঁৰাল ঘৰ বৰহুলাত ড্ৰাগছসহ আৰক্ষী জালত সৰবৰাহকাৰী বৰহুলাৰ শ্যাম গাঁৱত আৰক্ষীৰ অভিযান ধৃত সৰবৰাহকাৰীৰ নাম হৈছে মৃদুল শ্যাম কাজিৰঙাত বাঘে ছাগলী চিকাৰ কৰাৰ দৃশ্য বন্দী হৈছে কেমেৰাত টুৰিষ্ট গাইড দুলন গগৈৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য উৎকট গৰমৰ বাবে বঙাইগাঁৱত শ শ মাছৰ মৃত্যু বঙাইগাঁও জিলাৰ বেদবাৰীত পুখুৰীত উপঙি উঠিছে শ শ মৃত মাছ লোকচানৰ সন্মুখীন হৈছে ধনেশ্বৰ ৰায় নামৰ মৎস্যপালকজন ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত চোৰাৰ চাফাই অভিযান দৰ্জা ভাঙি চুৰে নিলে পানী মটৰ ছাউণ্ড স্পীকাৰৰ লগতে বহু সা সামগ্ৰী উৎকট গৰমৰ বাবে ৰাজপথত জ্বলিল বাহন অৰুণাচল প্ৰদেশৰ লোহিত জিলাৰ ৰাজপথত ডাও ডাওকৈ জ্বলি উঠিল এখন বাহন মাজ আকাশত দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল স্পাইচ জেটৰ এখন বিমান দিল্লীৰ পৰা লেহমুখী বিমানখনৰ ইঞ্জিনত চৰাই খুন্দা মাৰে ফলত উভতাই আনি দিল্লীত অৱতৰণ কৰিলে বিমানখন সাগৰীয় ঘূৰ্ণীৰ বাবে বংগত বিঘ্নিত নিৰ্বাচনী প্ৰচাৰ সূচী বাতিল কৰিলে কেইবাজনো ৰাজনীতিবিদে উৎকট গৰমত অতিষ্ঠ দিল্লীবাসী ইণ্ডিয়া গেটৰ আশে পাশে থকা লনত পানী ছটিয়াই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে পৰ্যটকসকলে পাঞ্জাৱৰ অমৃতসৰত চীনত নিৰ্মিত ড্ৰোন উদ্ধাৰ কৰা হৈছে অমৃতসৰৰ ধানুৱে খুণ্ডৱে গাঁৱৰ সমীপত উদ্ধাৰ কৰা হৈছে উত্তৰ প্ৰদেশত পথ দুৰ্ঘটনাত নিহত হৈছে 4 জন লোক তীব্ৰবেগী বাছ আৰু মিনি বাহনৰ সংঘৰ্ষত নিহত হৈছে লোককেইজন তামিলনাডুৰ মন্দিৰত বৈকাশী বট মহোৎসৱ ব্ৰহ্মোৎসৱ উপলক্ষে কাঞ্চিপুৰমৰ বাৰদাৰ্জা পেৰুমল মন্দিৰত ভিৰ ছত্তীশগড়ত ফটকা কাৰখানাত নিহত আৰু আহতৰ আত্মীয়ৰ ভিৰ বেমেৰাতাৰা জিলাৰ বৰ্চি গাঁৱত থকা কাৰখানাটোত শনিবাৰে সংঘটিত হৈছে বিস্ফোৰণ আৰু মৃত্যু হৈছে 1 জন লোকৰ হিমাচল প্ৰদেশত কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ৰাজ্যখনত উনাস্থিত গুৰুদ্বাৰা কিলা বাবা বেদীত চাহাবত আশ্ৰয় ল'লে কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে
দিল্লী হস্পিটালত সংঘটিত অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ ছটি নৱজাতকৰ মৃত্যু হৈছে দিল্লীৰ বিবেক বিহাৰ বেবী কেয়াৰ হস্পিটালত শোকাবহ ঘটনা কৰ্ণাটকত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন আৰু ট্ৰাকৰ সংঘৰ্ষত ছজন লোকৰ মৃত্যু হৈছে আহি আছে সাগৰীয় ঘূৰ্ণী ৰিমল দেওবাৰে পশ্চিমবংগত খুন্দা মাৰিব সাগৰীয় ঘূৰ্ণী ৰিমলে ঘণ্টাত 110ৰ পৰা 120 কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণী ৰিমলে উপকূলীয় অঞ্চলত প্ৰৱেশ কৰিব ঘণ্টাত 135 কিলোমিটাৰ গতিবেগত গুজৰাটৰ ৰাজকোটত গেমিং জ'নত হোৱা অগ্নিকাণ্ডত নিহতৰ সংখ্যা 27জনলৈ বৃদ্ধি হৈছে মণিপুৰত উগ্ৰপন্থী কোটাঘাটৰ পৰিকল্পনা ব্যৰ্থ ৰাজ্যখনৰ ইম্ফলৰ পূব জিলাত সেনাই উদ্ধাৰ কৰে তিনিটা শক্তিশালী আই ডি মহাৰাষ্ট্ৰ নাছিকত 26 কোটি টকা নগদ ধন সহ 90 কোটি টকাৰ সম্পত্তি জব্দ কৰা হৈছে এখন জুৱেলাৰী দোকানৰ পৰা মধ্যপ্ৰদেশত চলন্ত ট্ৰাকৰ চুৰিকাণ্ড শাজাপুৰ জিলাৰ আগ্ৰা মুম্বাইৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে চুৰিকাণ্ড অখিল গগৈ কটাক্ষ সুশান্ত বৰগোহাঁই 26ৰ নিৰ্বাচনত শিৱসাগৰত কংগ্ৰেছৰ সহায় লাগিব বাবে কংগ্ৰেছৰ ওচৰত অখিল গগৈ শিৰণত হৈছে বুলি মন্তব্য কৰিছে বিজেপি বিধায়কজনে নিৰ্বাচনত বিৰোধী প্ৰত্যাহ্বানৰ কথা স্বীকাৰ অগপ বিধায়কৰ ধুবুৰী আৰু গুৱাহাটী লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ কথা স্বীকাৰ কৰিলে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আৰ ডি আৰু এ জে পি একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া নুৰিণজ্যোতি গগৈ কোকৰাঝাৰত ইউ পি পি এলৰ জয়ক লৈ আত্মবিশ্বাসী প্ৰমোদ বড়ো কোকৰাঝাৰত জয়ৰ কথা ভোটগ্ৰহণৰ দিনাই গম পোৱা বুলি মন্তব্য কৰিছে প্ৰমোদ বড়োৱে নিৰ্বাচনৰ পিছত একলগ নহয় আৰ ডি আৰু এ জে পি দুয়োটা দলৰ একত্ৰীকৰণৰ সময় বিচাৰিলে অসম জাতীয় পৰিষদৰ সভাপতি নুৰিণজ্যোতি গগৈ বিৰোধী প্ৰত্যাহ্বান ৰুধিবলৈ আঁচনিৰ পোষকতা বিধায়কৰ খোৱাপানীৰ সমস্যাৰ বাবে গুৱাহাটীবাসী অতিষ্ঠ বুলি মন্তব্য কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰকৃতি প্ৰেম দেখুৱাইছে নগাঁৱৰ যুৱকে 350ৰো অধিক গছপুলি ৰোপণ কৰি প্ৰতিপালনত ব্যস্ত হৈ আছে ধনটি শইকীয়া নেমু খেতিৰে স্বাৱলম্বনৰ বাট দেখুৱাইছে বিজেপি কৰ্মীয়ে নেমুৰে শোণিতপুৰ জিলাৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বৰচলাৰ চিতলমাৰীৰ জ্যেষ্ঠ বিজেপি কৰ্মী চেতনাথ পৰলে কামপুৰৰ বৰচুঙত শক্তি বিভাগৰ গাফিলতিত গোধনৰ মৃত্যু হৈছে কথম প্ৰাণ ৰক্ষা পৰিছে এগৰাকী মহিলাৰ মেছি ৰনাল্ডো হোৱাৰ মন বিধায়ক ৰূপজ্যোতিৰ প্ৰখৰ ৰ'দৰ মাজতো ফুটবল খেলি সময় পাৰ কৰিলে মৰিয়নীৰ বিধায়কগৰাকীয়ে অসমীয়া ফেশ্বন ডিজাইনাৰ বস্ত্ৰ পৰিধান কৰি কা চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত খোজ দিলে ছুপাৰ মডেলে ফেশ্বন ডিজাইনাৰ সংযুক্তা দত্তই ডিজাইন কৰা নতুন ফেশ্বনৰ পোছাক পিন্ধি ৰেড কাৰ্পেটত খোজ দিছে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন দুগৰাকীকৈ ছুপাৰ মডেল মৰিগাঁও ভোৰবন্ধাত আছুৰ ছাত্ৰ সংহতি দিৱসৰ লাইখুটা স্থাপন অনুষ্ঠান লাইখুটা স্থাপনৰ অনুষ্ঠানত থলুৱা অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাকে ধৰি বহু সংখ্যক গণ্যমান্য লোকে কৰিছে অংশগ্ৰহণ মৰিগাঁও ভোৰবন্ধাত 9 আৰু 10 জুন তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ছাত্ৰ সংহতি দিৱসৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচী মংগলদৈত বানৰ পৰা পৰিত্ৰাণ বিচাৰি অদৃষ্টজনক পূজা অৰ্চনা মংগলদৈ মণিতাৰী গাঁৱত প্ৰতিবছৰৰ দৰে এইবাৰো হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত জলদেৱতাক পূজা কৰিছে ৰাইজে মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকক আকৰ্ষণ কৰিছে গণেশ নামৰ হাতীটোৱে বাঁহবাৰী ৰেঞ্জৰ কুৰিবিল বন শিবিৰত প্ৰত্যক্ষ কৰা হৈছে এই হাতীটো মৃতশিল্পীৰ ওপৰত ৰাভা হাছন সাহিত্য শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা প্ৰচণ্ড গৰমৰ বাবে ৰহাৰ বগৰীগুৰিৰ ডাব নাৰিকলৰ বজাৰত এতিয়া গ্ৰাহকৰ ভিৰ নাৰিকলৰ পানী সেৱন কৰি গৰমৰ পৰা পৰিত্ৰাণৰ চেষ্টা চলাইছে অতিষ্ঠ লোকে কাজিৰঙাত বন ধক অভিযান বন দস্যুৱে এফালৰ পৰা কাটি তহিলং কৰিছে গছ গছনি বৰপেটাৰ মিজানুৰ ৰহমানে দৃষ্টি হৰিছে এতিয়া পথচাৰী মহানগৰী ৰাজপথত এজন ব্যতিক্ৰমী গাড়ী চালক কৰিমগঞ্জত ৰেলে মহতিয়ালে এল্ট' বাহন কথমে প্ৰাণ ৰক্ষা পৰিছে চালকসহ বাহনখনৰ 3জন আৰোহী গৰমৰ বাবে মহানগৰীত যাত্ৰীৰ পচন্দ এ চি বাছ ৰাজ্যিক পৰিবহণ নিগমৰ এ চি বাছ সেৱা এতিয়া সকাহ দিছে গুৱাহাটীবাসীক ৰাজ্যিক চিৰিয়াখানালৈ আহিল নতুন আলহী চিৰিয়াখানাত জন্ম পালে জন্ম পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰীত হাঁহৰ পোৱালি কলিয়াবৰত কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনায় মন্ত্ৰী কেশৱ মহন্তই মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ ৰেলী ৰাসায়নিক দ্ৰব্যবিহীন কেঁচাপাত উৎপাদনৰ বাবে মৰিয়নীত ৰেলী গুৱাহাটীত কামৰূপ মেট্ৰ' পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ মাছল এ জিমৰ উদ্যোগত প্ৰতিযোগিতা জিলাভিত্তিত আয়োজিত হৈছে প্ৰতিযোগিতাখন উৎকট গৰমে দহিছে তামোলপুৰবাসীক ডাব নাৰিকলৰ পানী কুঁহিয়াৰ ৰস আৰু শীতল পানীয় খাই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা কৰিছে পুৰণি গুদামত একাংশ যুৱকৰ প্ৰশংসনীয় পদক্ষেপ পথচাৰীক যোগান ধৰিছে শীতল পানীয়ৰ লগতে চৰবত শিমলুগুৰিৰ ডিজিপি জি পি সিঙৰ আহ্বানলৈ সঁহাৰি কৰ্তব্যৰত আৰক্ষী বিষয়া আৰু জোৱানসকলক শিমলুগুৰিৰ সন্মিলিত যুৱ সমাজৰ সদস্যসকলে যোগান ধৰিছে খোৱা পানী নগাঁৱত কৰ্তব্যৰত আৰক্ষীক খোৱা পানী যোগান ধৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ আহ্বানলৈ সঁহাৰি জনাইছে সমাজসেৱক জগদীশ ধুৰে গোঁসাইগাঁৱৰ হাউৰি পেটত আমচুৰ 44তম কেন্দ্ৰীয় শ্বহীদ দিৱস পালন কৰা হৈছে গুৱাহাটীত কৰ্তব্যৰত আৰক্ষীক খোৱা পানী যোগান পাণবজাৰ থকা ট্ৰেফিক ডি চি পি কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ ওলাই আহিছে এজাক মহিলা
আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কারেক্ট। হরি।